আৰম্ভণিতে ব্ৰেকিং নিউজ লাডাখৰ পিছত এবাৰ অৰুণাচল সীমান্তত চীনৰ হেন চকু অৰুণাচল সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ লাডাখৰ মুখ থেকে চাখোৱাৰ পিছত অৰুণাচলত সৈন্যৰ বিচৰণেৰে ভাৰতক অস্থিৰ কৰাৰ চেষ্টা চীনৰ অৰুণাচল সীমান্তৰ শক্তিশালী অৱস্থান ভাৰতীয় সেনাৰ চীনক পুনৰ সকীয়াই দিলে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ প্ৰসংগ এবাৰ উত্থাপন হৈছে যে লাডাখৰ পিছত এবাৰ অৰুণাচল সীমান্তৰ চীনৰ হেন চকু অৰুণাচল সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ আৰু লাডাখৰ পৰা মুখ ঠেকেচা খোৱাৰ পিছত এতিয়া অৰুণাচলত সৈন্যৰ বিচৰণেৰে ভাৰতক অস্থিৰ কৰাৰ চেষ্টা কৰিছে কপটীয়া চীনে অৰুণাচল সীমান্তত শক্তিশালী অৱস্থান কৰিছে ভাৰতীয় সেনাই চীনক পুনৰ সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অৰুণাচল সীমান্তত এতিয়া চীনা সৈন্যৰ বিচৰণ যি কথা এতিয়া উদ্বিগ্ন কৰি তুলিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ক আৰু ইতিমধ্যে অৰুণাচল সীমান্তত ভাৰতীয় সেনাৰ শক্তিশালী অৱস্থান কৰি দিয়া হৈছে শক্তিশালী ৰূপত এতিয়া ভাৰতীয় সেনা চীনৰ পুনৰ সকীয়নি প্ৰদান কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আৰু ইতিমধ্যে আমি জনাইছো যে অৰুণাচলৰ সীমান্তৰ গভীৰলৈ চীনা সৈন্যৰ বিচৰণ সৈন্যৰ বিচৰণেৰে ভাৰতক পুনৰবাৰ অস্থিৰ কৰাৰ চেষ্টা কৰা হৈছে লাডাখৰ পিছত পুনৰবাৰ এতিয়া দেখিবলৈ পোৱা গৈছে যে অৰুণাচল সীমান্তত চীনা সৈন্যৰ বিচৰণ আৰু ভাৰত চীন সীমান্ত চীনা সৈন্যৰ আগ্ৰাসনক লৈ এতিয়া পুনৰবাৰ চীনক সকীয়নি প্ৰদান কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে ভাৰত যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি ঘোষণা কৰি সীমান্তত অব্যাহত ৰখা আগ্ৰাসী কাম কাজৰ পৰা আঁতৰি থাকিবলৈ চীনা সৈন্যক সকীয়াই দিছে ৰাজনাথ সিঙে আৰু ভাৰত চীন সীমান্তক লৈ মঙলবাৰে সংসদত বিবৃতি দি চীনক সকীয়াই দিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত শান্তি ৰক্ষাৰ বাবে একমত হোৱা সকলো নীতি চীনে উলংঘা কৰাৰ অভিযোগ কৰি ভাৰতৰ এক ইঞ্চি মাটিতো চীনক খোজ দিবলৈ দিয়া নহ'ব বুলি দৃঢ়তাৰে ঘোষণা কৰিছে ৰাজনাথ সিঙে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু আছে ভাৰত আৰু ভাৰত চীন সীমান্তত চীনা সৈন্যৰ আগ্ৰাসনক লৈ এতিয়া পুনৰবাৰ চীনক সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে ভাৰত যিকোনো পৰিস্থিতিৰ মুখামুখি হ'বলৈ সাজু বুলি ঘোষণা কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত অব্যাহত ৰখা আগ্ৰাসী কাম কাজৰ পৰা আঁতৰি থাকিবলৈ চীনা সৈন্যক সকীয়াই দিছে ৰাজনাথ সিঙে ভাৰত চীন সীমান্তক লৈ মঙলবাৰে সংসদত বিবৃতি দি চীনক সকীয়াই দিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সীমান্তত শান্তি ৰক্ষাৰ বাবে একমত হোৱা সকলো নীতি চীনে উলংঘা কৰাৰ অভিযোগ কৰি ভাৰতৰ এক ইঞ্চি মাটিতো চীনক খোজ দিবলৈ দিয়া নহ'ব বুলি দৃঢ়তাৰে ঘোষণা কৰিছে ৰাজনাথ সিং कई जगहों पर चाइना तथा भारत के बीच एलएसी परसेप्शंस में ओवरलैप है इन क्षेत्रों में तथा बॉर्डर के कुछ अन्य इलाकों में दूसरे समझौतों के आधार पर दोनों की सेनाएं फेस ऑफ आज की स्थिति का समाधान निकालती हैं जिससे कि शांति कायम हो हमने चाइना को डिप्लोमेटिक तथा मिलिट्री चैनल्स के माध्यम से यह अवगत करा दिया कि इस प्रकार की गतिविधियां स्टेटस को यूनिलेटरली बदलने का प्रयास है और यह भी साफ कर दिया गया कि ये प्रयास हमें किसी भी सूरत में मंजूर नहीं है इस वर्ष हाल की घटनाओं में चाइनीज फोर्सेस का वायलेंट कंडक्ट सभी म्यूचुअली एग्रीड नॉर्म्स का पूरी तरह से उल्लंघन है अभी की स्थिति के अनुसार चाइनीज साइड ने एलएसी और अंदरूनी क्षेत्रों में बड़ी संख्या में सैनिक टुकड़ियां और गोला बारूद मोबिलाइज किया हुआ है मैं अपने चाइनीज काउंटर पार्ट से 4 सितंबर को मॉस्को में मिला और उनसे हमारी इन डेप्थ डिस्कशन भी हुई मैंने स्पष्ट तरीके से हमारी चिंताओं को चीनी पक्ष के सामने रखा जो उनकी बड़ी संख्या में ट्रूप्स की तैनाती और उनका एग्रेसिव बिहेवियर और यूनिलेटरी स्टेटस को बदलने की कोशिश से रिलेटेड था मैंने यह भी स्पष्ट किया कि हम इस मुद्दे को शांतिपूर्ण ढंग से हल करना चाहते हैं और हम चाहते हैं कि चीनी पक्ष हमारे साथ मिलकर काम करे वहीं हमने अध्यक्ष महोदय वहीं हमने यह भी स्पष्ट कर दिया कि हम भारत की सॉवरेंटी और टेरिटोरियल इंटीग्रिटी की रक्षा के लिए पूरी तरह से डिटर्मिंड हैं बीते समय में भी चीन के साथ हमारे बॉर्डर एरियाज में लंबे स्टैंड ऑफ्स की स्थिति यह कई बार बनी है जिसका शांतिपूर्ण तरीके से समाधान भी किया गया था हालांकि इस वर्ष की स्थिति चाहे वो ट्रूप्स की स्केल ऑफ इन्वॉल्वमेंट हो या फ्रिक्शन प्वाइंट्स की संख्या हो वह पहले से बहुत अलग है फिर भी हम
मौजूदा स्थिति के शांतिपूर्ण समाधान के लिए पूरी तरह से कमिटेड है। इसके साथ साथ मैं सदन को आश्वस्त करना चाहता हूं कि हम सभी परिस्थितियों से निपटने के लिए भी तैयार हैं।